ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়ত কৰ্মচাৰী সন্থাৰ সভা এম চি এইচত অনুষ্ঠিত হৈছে সপ্তম দ্বিবাৰ্ষিক সাধাৰণ সভা। অসমৰ আটাইকেইখন চিকিৎসা মহাবিদ্যালয়ৰ কৰ্মচাৰী অংশগ্ৰহণ কৰিছে। বাৰ ৰকমীয়া সাংস্কৃতিক শোভাযাত্ৰা, সাতখনকৈ চিকিৎসা মহাবিদ্যালয়ৰ কৰ্মচাৰী অংশগ্ৰহণ এই শোভাযাত্ৰাত। টমাছ বুঢ়াগোহাঁই উপস্থিত আছে ডিব্ৰুগড়ত। আমি টমাছ বুঢ়াগোহাঁইৰ এক প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছোঁ। বাৰ্ষিক সাধাৰণ অধিৱেশন আৰু অধিৱেশনৰ লগত সংগতি ৰাখি আজি প্ৰথমটো কাৰ্যসূচী হিচাপে এইদৰে ডিব্ৰুগড় চহৰ মাজবজীয়াৰে এক শোভাযাত্ৰা উলিওৱা হৈছে, এক বাৰেৰহণীয়া শোভাযাত্ৰা উলিওৱা হৈছে, য'ত অসম চিকিৎসা মহাবিদ্যালয় কৰ্মচাৰী সন্থাই অংশগ্ৰহণ কৰিছে। কি ক'ব, আজি যিহেতু প্ৰথম যিটো কাৰ্যসূচী হিচাপে আজি আপোনালোকে এতিয়া শোভাযাত্ৰা বাহিৰ কৰিছে ডিব্ৰুগড় চহৰৰ মাজবজীয়া। হয়, আমি নথৈ আনন্দিত। আমাক ইয়াত যথেষ্ট সহযোগিতা আগবঢ়াইছে আমাৰ কৰ্মচাৰী হওক বাকী ৰাইজেও। আমাৰ এই সদৌ অসম কৰ্মচাৰী সদৌ অসম চিকিৎসা মহাবিদ্যালয় আৰু কৰ্মচাৰী সন্থাৰ সপ্তম দ্বিবাৰ্ষিক সাধাৰণ অধিৱেশন আৰু কৰ্মচাৰী সমাৰোহৰ এই সংগতি ৰাখি এই শোভাযাত্ৰাটো উলিওৱা হৈছে। এই শোভাযাত্ৰাৰ লগতে আমি ৰাইজৰ মাজত অসম চিকিৎসা মহাবিদ্যালয়ত যিখিনি ৰোগৰ পৰীক্ষা নিৰীক্ষা আৰু নানা সুবিধাৰ বিষয়ে অৱগত কৰিবলৈ বাবে এখন প্ৰচাৰ পত্ৰিকাও বিতৰণ কৰিছোঁ। সেইখিনি ৰাইজৰ বাবে কৰা হৈছে, ৰাইজেও যাতে গম পাওক কৰ্মচাৰী সমাজে সদায় প্ৰস্তুত তেখেতসকলৰ সেৱাৰ বাবে। হয়, নিশ্চয়, অসম চিকিৎসা মহাবিদ্যালয়ৰ যিসকল কৰ্মচাৰী আছে তেওঁলোকে ৰাইজৰ সেৱাৰ বাবে সদায় প্ৰস্তুত হৈ থাকে। আৰু যিহেতু আজি দ্বি সপ্তম বাৰ্ষিক অধিৱেশন আৰু এই অধিৱেশনক সংগতি ৰাখি আজি পুৱা ভাগত যিহেতু এইটো এতিয়া প্ৰথমটো কাৰ্যসূচী হিচাপে বাৰেৰহণীয়াকৈ শোভাযাত্ৰা বাহিৰ কৰা হৈছে, আমি এই শোভাযাত্ৰা নিশ্চয় দেখুৱাবলৈ চেষ্টা কৰিছোঁ দৰ্শকসকলক। লগতে আমি যিসকলে কৰ্মচাৰী আছে তেওঁলোকৰ লগত মত বিনিময় কৰাৰ চেষ্টা কৰিম। বাইদেউ, যিহেতু আজি প্ৰথমটো কাৰ্য হিচাপে আজি এইটো এটা শোভাযাত্ৰা বাহিৰ কৰা হৈছে, আপোনালোকে অংশগ্ৰহণ কৰিছে, কি ক'ব এই উপলক্ষে? আজি আমাৰ কাৰণে বহুত এটা বহুমূলীয়া দিন বুলি ক'বলৈ গ'লে, আমাৰ এছ'চিয়েশ্যনৰ মানে আমাৰ কৰ্মচাৰী সন্থাৰ অসম চিকিৎসা মহাবিদ্যালয় মানে গোটেই আমাৰ যিমানকেইখন মেডিকেল কলেজ আছে, আজি সাতখন মেডিকেল কলেজ একত্ৰিত হৈ আমি যিটো অনুষ্ঠান পাতিছোঁ, অধিৱেশন পাতিছোঁ, তাত আমি নথৈ সুখী হৈছোঁ। বহুত ফূৰ্তি আনন্দ তথা আৰু আমাৰ গোটেই মত বিনিময় হোৱাৰ কাৰণে আটাইকেইখন মেডিকেলৰ লগত বহুত ভাল লাগিছে, তাৰ বাবে ধন্যবাদ। হয় বাইদেউ, দ্বিবাৰ্ষিক সাধাৰণ অধিৱেশন আপোনালোকে একত্ৰিত হৈ এইদৰে শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে, কি ক'ব আজি, কি সদায় আপোনালোকে ব্যস্ত হৈ থাকে, আজি এইদৰে এতিয়া যিহেতু একত্ৰিত হৈ আপোনালোকে ইয়াত অংশগ্ৰহণ কৰিছে? ধন্যবাদ। আচলতে চিকিৎসা মহাবিদ্যালয় কৰ্মচাৰী পৰিষদ বুলি ক'লে সকলোবোৰ আহি পৰে তাত, সেই লেবৰেটৰী টেকনিচিয়ানৰ পৰা আৰম্ভ কৰি নাৰ্ছিং ষ্টাফ গোটেইখিনি আচলতে আহি পৰে। সেইকাৰণে এই অধিৱেশনত আচলতে গোটেইখিনি একগোট হৈছে, গোটেই অসমৰ যিমানকেইখন মেডিকেল কলেজ আছে একগোট হৈছে আৰু বাৰেবৰণীয়া এটা প্ৰগ্ৰাম এটা কৰা হৈছে। দেখি ভাল লাগিছে যে গোটেইখিনি একলগ হৈ কেনেকৈ এটা ভাতৃত্ববোধ লৈ পেলাই ওলাই আহিছে আৰু উইথ মেছেজেছ, খুব ধুনীয়া ধুনীয়া মেছেজ লিখিছে প্লেকাৰ্ডবিলাকত, যেনেকৈ গছ থাকিলে জীৱন থাকিব, সকলোৱে মিলিজুলি থাকিব লাগে, তেনেধৰণৰ আমাৰ বহুত ধৰণৰ প্লেকাৰ্ড দিছে। আচলতে বহুতো খোজকাঢ়িছোঁ যে ক'বলৈ ভাগৰিও গৈছোঁ, কিন্তু খুবেই ভাল লাগিছে, খুবেই ভাল লাগিছে, এটা আনন্দময় এটা পৰিৱেশ হৈছে, ধন্যবাদ। হয়, নিশ্চয়, যিহেতু অসমৰ যিখন চিকিৎসা মহাবিদ্যালয় আছে সেই চিকিৎসা মহাবিদ্যালয়ৰ যিসকল কৰ্মচাৰী আছে তেওঁলোকে একত্ৰিত হৈ এইদৰে এতিয়া ইয়াত শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে। ইয়াৰ পিছতে মুকলি সভা আছে আৰু কেইবাটাও কাৰ্যসূচী আছে, আৰু প্ৰথম যি কাৰ্যসূচী হিচাপে এইদৰে এতিয়া শোভাযাত্ৰা বাহিৰ কৰা হৈছে। ইয়াত নানা প্ৰতীক তেওঁলোকে চিম্বল হিচাপে লৈছে, ইয়াত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ ঘোঁৰাগাড়ীৰ পৰা আৰম্ভ কৰি পিনি যিবিলাক অসমৰ কৃষ্টি সংস্কৃতি আছে সকলোখিনি ইয়াত প্ৰতিফলিত কৰাৰ চেষ্টা কৰিছে। আৰু এইদৰে এতিয়া ডিব্ৰুগড় চহৰৰ মাজবজীয়াত অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰা এইদৰে এক বাৰেৰহণীয়া শোভাযাত্ৰা বাহিৰ কৰা হৈছে, য'ত সাতখনকৈ চিকিৎসা মহাবিদ্যালয়ৰ কৰ্মচাৰী একত্ৰিত হৈ ইয়াত অংশগ্ৰহণ কৰিছে। আৰু সদায় যিসকল কৰ্মচাৰী ৰোগীৰ শুশ্ৰূষাৰ ক্ষেত্ৰত ব্যস্ত হৈ থাকে তেওঁলোকে এতিয়া একত্ৰিত হৈ এইদৰে এতিয়া শোভাযাত্ৰাত অংশগ্ৰহণ কৰাৰ লগতে মুকলি সভাত অংশগ্ৰহণ কৰিব আৰু তেওঁলোকৰ যিবিলাক সমস্যা আছে সেইবিলাকৰ বিষয়ে আলোচনা কৰিব, বিভিন্ন ক্ষেত্ৰত আলোচনা কৰিব। আমি দেখুৱাইছোঁ ইয়াত প্ৰতীক হিচাপে এতিয়া জয়মতীক দেখুওৱা হৈছে, তাৰ লগতে আন আন যিসমূহ অসমৰ কৃষ্টি সংস্কৃতি এইদৰে এটা প্ৰদৰ্শিত কৰা হৈছে। আৰু এইদৰে ডিব্ৰুগড় চহৰৰ মাজবজীয়াত অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰা এক বাৰেৰহণীয়া শোভাযাত্ৰা ইয়াত উলিওৱা হৈছে, য'ত সাতখন মহাবিদ্যালয় ইয়াত যিসকল কৰ্মচাৰী আছে আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।